গৈ আছো চৰাইদেউ, যিহেতু আজি চৰাইদেউত হবলৈ গৈ আছে যিখন লটাৰী খেল, খেলখনৰ আজি পাঁচবেলাকে হ'ব। মই টাইমটো কৈ দিছোঁ ছটা চাৰে ছটামান বজাত হয়তো পোৱাৰ সম্ভাৱনা আছে, তাৰ মই সকলো আপডেট দি থাকিম। গতিকে এই ভিডিঅ'টো আপডেট সেইসকলৰ কাৰণে যিসকলে টিকট লৈছিলে আৰু তেখেতলোকে খেলখন লাইভ চাব বিচাৰে, তেতিয়াহ'লে মোৰ এই পেজখন ফ'ল' কৰি ল'ব। এই পেজখনতে হয়তো ছয়টামান বজাত যেতিয়া খেল আৰম্ভ হ'ব তেতিয়া লাইভ আহিম, এতিয়ালৈকে আৰম্ভ হোৱা নাই। গতিকে আপোনালোকে আপডেটবিলাক পাই থাকিব, ফ'ল' কৰি ল'ব, গতিকে বেছি দেৰি কৰিব নালাগে। আৰু যদি টিকট কিছুমানে লোৱা নাই নতুনকৈ এতিয়া ভিডিঅ'টো চাইছে, তেতিয়াহ'লে খেল হ'বলৈ মাত্ৰ কেইঘণ্টামানহে বাকী আছে। গতিকে আপোনালোকক যদি টিকট লাগে, মোৰ হাতত যিকেইটা আছে সেইকেইটাৰ ভিতৰত আপোনালোকক টিকট দি দিব পাৰিম। যদি কিছুমানে বুকু লাগে বুকু ল'ব পাৰিব, কোনো প্ৰব্লেম নাই। মই দেখুৱাই দিছোঁ এইখিনি দেখিছোঁ, এইখিনি টিকেট গোটেইখিনি লৈ গৈছোঁ। ইয়াতে কিছুমান আছে চল অলৰেডি হৈ গ'ল, এইকেইখনমান বাকী আছে মোৰ ওচৰত। যিসকলে এতিয়াও টিকেট লোৱা নাই আৰু তেখেতলোকে ল'ব যদি বিচাৰে, তেতিয়াহ'লে মোৰ পৰা লৈ ল'ব পাৰিব। এই কণ্টেক্ট নাম্বাৰটো দিয়া থাকিব, কণ্টেক্ট নাম্বাৰ আপোনালোকে কণ্টেক্ট কৰিব। আৰু খেলৰ আপডেট সুধিবৰ কাৰণে ভিডিঅ'টো যিসকলে চালে, তেতিয়াহ'লে কণ্টেক্ট আপোনালোকে কৰিব টিকটৰ কাৰণে অনলি। আৰু যদি খেলৰ আপডেট লাগে তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব, আৰু লাইভ চাবৰ কাৰণে পেজখন ফ'ল' কৰি ল'ব। আৰু যেতিয়া লাইভ চলি থাকিব তেতিয়া আপোনালোকে কোনো ধৰণৰ কল নকৰিব, কাৰণ লাইভটো তেতিয়া কাট খাই যায়। গতিকে সেইটো এটলিষ্ট ছাপোৰ্ট কৰক যাতে বেলেগেও চাব পাৰে, কাৰণ আপুনি এজন ব্যক্তিয়ে যদি কল কৰে কাটি দিয়ে তেতিয়া বহুত হাজাৰ হাজাৰ মানুহে বেলেগে চাই থাকে, সেইখিনি কাৰণে ডিষ্টাৰ্ব হৈ যায়, মাজতে লাইভটো কাটি যায়। গতিকে আপোনালোকে অকল লাইভটো চাই থাকিব, কমেণ্টত কৰিব পাৰিব, কমেণ্ট কিবা কৰিবলগীয়া থাকিলে, কিন্তু মানে ফোন কৰিব নালাগে। ফোন আপোনালোকে ফাইনেল ৰিজাল্টটো আকৌ যেতিয়া খেলখন শেষ হ'ব তেতিয়া আকৌ ফটো সহকাৰে আপলোড কৰিয়ে দিম এনেও, গতিকে ফোন মাজত কৰিব নালাগে। গতিকে পেজখন ফ'ল' কৰিলেও কিসকলে কোৱা নাই, যেতিয়াই লাইভ ষ্টাৰ্ট হ'ব হয়তো ছটা চাৰে ছটা ষ্টাৰ্ট হ'ব, একজেক্ট টাইমটো ক'ব নোৱাৰি, কাম কৰি আছে কমিটিয়ে, আমি গৈ আছোঁ ৰাস্তাত আছোঁ, পামগৈ অকণমান সময় পাছত। তো গতিকে যেতিয়া লাইভ হ'ব আপোনালোকে নটিফিকেশ্যন পাই যাব, গতিকে ফ'ল' কৰি থওক। গৌৰৱ যিহেতু মোৰ লগত গৈ আছে, গৌৰৱ খেলখন বাকী যিবিলাক খেল হৈছিলে সেইটো ফেনৰ যিটো পদ্ধতি একে পদ্ধতি হ'ব নে বেলেগ হ'ব? চেম চেম চাগিব, মজা খেল হ'ব, আল্টিমেট আল্টিমেট বাছ পাতে পাইছা, কিবা আশা কৰিছা পাম বুলি? বুক প্ৰাইজত বাছ এখন লাগিব লাগে দুজনমান। আচ্ছা, বাছ এখনো আশা কৰিছে যিহেতু বুক কেইবাখনো লোৱা হৈছে, তো গতিকে চাই থাকক।